哎呀，别累了啊！哪个东西？哎，那个别不送不？一会儿还住点什么？哎，这好牛逼的！哎，妈的，马头好，咱们马头好的。সি যেতিয়া দিল্লীলৈ গৈছিলে তেতিয়া মানে সি মোক তাৰ বাইকৰ চাবিটো দি থৈ গৈছিলে, লওঁ বাইকৰ চাবিটো তোক দিলোঁ, চাবি বাইকখন আৰু দৰকাৰ হ'লে তেল চেল অকণ ভৰাই চলাই থাকিবি তই। মই ক'লোঁ হ'ব, ধুনীয়াকৈ মই পালন কৰিলোঁ দায়িত্ব। তাৰপৰা সি যোৱা বছৰ ডিব্ৰুগড়লৈ যাওঁতে কৈছিলে, লওঁ ঐ তই আমাৰ মাক চাবি, ঘৰত অকলে থাকিব নহয়, টাইম মতে পানী দুনি অকণ দিবিগৈ, এনেকৈ ক'লেগৈ। মই সেয়াও দায়িত্ব পালন কৰিলোঁ। এইবাৰ কুকুৰে সি সৰুতে বিয়া পাতিলে, বিয়া পাতি কি কালি মানে জেললৈ যাবলৈ হ'ল। তেতিয়া সি নকৰাকতে মই ক'লোঁ দেই, কুকুৰ যা যা জেললৈ যা, হ'ব তোৰ মাইকীজনী মই চাই থাকিম নহয় বুলিহে কৈছিলোঁ। সি মোৰ নাকটো ৰঙা কৰি গুচি গ'লৈ।